The prime time show dekhne motor ek breaking news dabo bisarisu Jorhatot onirdishto kalole lockdown prithi kora hoise aji khondhia 7 bajar pora lockdown dia hoise kintu kiteloke lockdown thakibo ki aiteloke nishchito hua nai onirdishto kal boli kua hoise onirdishto kalole Jorhatot lockdown choli thakibo corona akranto sankha prithi paise jar babe prohashone ei siddhanto loise ইতিমধ্যে পূৰ্বৰ প্ৰতিবেদনত আমি আপোনালোকক উল্লেখ কৰিছিলোঁ যে ভাৰতবৰ্ষৰ কেইবাখনো নগৰ চহৰ এনেকুৱা আছে য'ত হঠাতে লকডাউন দি দিয়া হৈছে আৰু বহুত দিনলৈকে এই লকডাউন চলি থাকিব বুলি ঘোষণা কৰা হৈছে এবাৰ অসমৰ যোৰহাটত অনিৰ্দিষ্টকালীন লকডাউন ঘোষণা কৰা হৈছে মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে এইখিনি তথ্য আমালৈ আহিছে আজি সন্ধিয়া 7 বজাৰ পৰা ঘোষণা কৰা হৈছে লকডাউন এই লকডাউন অনিৰ্দিষ্টকাললৈ এনেধৰণে চলি থাকিব আমাৰ প্ৰতিনিধি গৌতম আছে ফুললাইনত অধিক জনাবলৈ গৌতম অনিৰ্দিষ্টকাললৈ দিয়া হৈছে কেতিয়ালৈকে লকডাউন থাকিব কোনো ধৰণৰ ঠিকনা নাই বহু ধৰণৰ বহুকেইটা এতিয়া পজিটিভ কেছ সন্মুখলৈ আহিছে যাৰ বাবে এই লকডাউন হয় প্ৰান্তল আমি দেখিবলৈ পাইছো যোৰহাটত 15 জুলাই তাৰিখলৈকে লকডাউন ঘোষণা কৰিছে যোৰহাট জিলা প্ৰশাসনে কিন্তু এই লকডাউন আছিলে যোৰহাট পৌৰসভাৰ অধীনৰ অঞ্চলসমূহৰ কাৰণে অৰ্থাৎ যোৰহাট নগৰখনত 19টা ৱাৰ্ডত আৰু শনি আৰু দেওবাৰে এই লকডাউন সম্প্ৰসাৰিত হৈছিলে পৌৰ এলেকাৰ লগতে কিছু পঞ্চায়ত এলেকালৈও কিন্তু আজি যিটো নিৰ্দেশনা ওলাইছে যোৰহাট জিলা দণ্ডাধীশে যিটো নিৰ্দেশনা দিছে সেই অনুসৰি কাইলৈ পুৱা 7 বজাৰ পৰা অৰ্থাৎ 16 জুলাই পুৱা 7 বজাৰ পৰা পুনৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা নিৰ্দেশ নিদিয়া পৰ্যন্ত এই লকডাউন অব্যাহত থাকিব আৰু ইয়াৰ লগত এবাৰ যি নতুনকৈ সন্নিৱিষ্ট কৰা হৈছে যে কেৱল যোৰহাট নগৰ অঞ্চলেই নহয় ইয়াৰ লগতে যোৰহাট নগৰৰ কাষৰ যিসমূহ অঞ্চল অৰ্থাৎ চিলামৰা তিনিআলি পৰ্যন্ত ঠিক সেইদৰে লিচুবাৰী চাৰিআলি পৰ্যন্ত ৰৰিয়া চাৰিআলি পৰ্যন্ত ঠিক সেইদৰে নগৰৰ অদন্তা বাইপাছ মালুৱালী বাইপাছ ঠিক সেইদৰে সবাইবন্ধা বাইপাছ বৰিগাঁও বাইপাছ কেন্দুগুৰি বাইপাছ যোৰহাট ইঞ্জিনিয়াৰিং কলেজ গেট গড়মূৰ জে ই চি কেম্পাছ ঠিক সেইদৰে জেল তিনিআলি আৰু ঠিক সেইদৰে যি সদৰ তিনিআলি এই পৰ্যন্ত এই লকডাউনৰ পৰিসৰ বৃদ্ধি কৰা হৈছে আৰু এই গুৰুত্বপূৰ্ণ কথাটো হৈছে যে বিগত এসপ্তাহ ধৰি যিহেতু যোৰহাটৰ নগৰ অঞ্চলৰ সমূহ দোকান পোহাৰ বন্ধ আছিলে কাৰ্যালয়সমূহ বন্ধ আছিলে কিন্তু এই সময়ছোৱাত যিসমূহ পাইকাৰী বিক্ৰী কৰা যিখিনি প্ৰতিষ্ঠান অৰ্থাৎ গেলামাল বিক্ৰী যিসমূহ পাইকাৰী প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানসমূহ পুৱা 7 বজাৰ পৰা দুপৰীয়া 12 বজালৈকে খোলাৰ অনুমতি প্ৰদান কৰা হৈছে তাৰ লগতে যিসমূহ খুচুৰা বিক্ৰী প্ৰতিষ্ঠান গেলামাল সামগ্ৰীসমূহৰ সেয়া 12 বজাৰ পৰা 6 বজালৈকে অৰ্থাৎ দুপৰীয়া 12 বজাৰ পৰা বিয়লি 6 বজালৈকে বিক্ৰীৰ অনুমতি প্ৰদান কৰা হৈছে আৰু তাৰ লগতে গেলামাল সামগ্ৰীসমূহ ঠিক সেইদৰে ভেজিটেবল সামগ্ৰী ফল মূল মাছ মাংস আৰু পেকেজ ড্ৰিংকিং ৱাটাৰ এইসমূহ সামগ্ৰী হোম ডেলিভাৰীৰ বাবে অনুমতি প্ৰদান কৰা হৈছে আৰু এই যিটো নিৰ্দেশ ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনৰ পৰা দিয়া হৈছে যোৰহাট জিলা দণ্ডাধীশে দিছে তাত এইখিনি কথা উল্লেখ আছে যে সকল বহু লোকৰ মনত এইটো এটা চিন্তা হৈ আছিল যে লকডাউন অব্যাহত থাকিব নেকি হয় যোৰহাটত লকডাউন অব্যাহত থাকিব আৰু লকডাউন অব্যাহত থাকিব গৌতম কিন্তু অনিৰ্দিষ্ট কাললৈ এতিয়া মই জানিব বিচাৰিছো যিসমূহ আন্তঃজিলা যাতায়াত যোৰহাটৰ মাজেদি যিসমূহ জিলালৈ যাতায়াত হ'ব সেইসমূহ পূৰ্বৰ দৰে চলি থাকিবনে নিশ্চয়কৈ প্ৰান্তলে অৰ্ডাৰটো সেইখিনি কথা উল্লেখ নাই কিন্তু ইয়াত পূৰ্বৰ যি নিৰ্দেশ দিয়া হৈছিলে তাত যিহেতু যোৰহাটৰ মাজেৰে যোৱা যিহেতু বাইপাছ আছে বাইপাছেদি যিসমূহ অন্যান্য জিলালৈ যাতায়াত কৰা যিসমূহ লোক সেইসমূহ যাব পাৰিব সেই ক্ষেত্ৰত কোনো হয়তো বাধা নিষেধ নাথাকিব কেৱল নগৰ অঞ্চলৰ যোৰহাট জিলাৰ যিসমূহ বাসিন্দা অৰ্থাৎ নগৰ অঞ্চলত যিসকল লোকে বসবাস কৰে তেওঁলোকৰ বাবে এই নিষেধাজ্ঞা বলবৎ হ'ব অৰ্থাৎ লকডাউন মানি চলিব লাগিব আৰু ভংগকাৰীসকলৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি জানিবলৈ দিছে আৰু ইয়াৰ পূৰ্বে যিটো নিৰ্দেশ দিছিলে যিটো নিৰ্দেশনা জাৰি কৰা হৈছিলে অৰ্থাৎ 9 জুলাইৰ পৰা 15 জুলাইলৈকে যিটো লকডাউনৰ ঘোষণা কৰা হৈছিলে তাত যিসমূহ নিৰ্দেশাৱলী আছিলে ৰিলেক্সেশ্যন য'ত য'ত দিয়া হৈছিলে সেইখিনি এই নিৰ্দেশনাটোতো অব্যাহত একেই থাকিব বুলি আমি জানিব পাৰিছো কেৱল লকডাউনৰ পৰিসৰটো বৃদ্ধি কৰা হৈছে মই ইয়াৰ পূৰ্বে যি উল্লেখ কৰিছো যে যোৰহাটৰ দাঁতিকাষৰীয়া যিসমূহ চাব আৰ্বান অঞ্চল সেই অঞ্চলসমূহলৈও এই লকডাউনৰ অঞ্চলসমূহৰ পৰিধি বৃদ্ধি কৰা হৈছে আৰু পুনৰ যেতিয়ালৈকে নিৰ্দেশ নিদিয়ে তেতিয়ালৈকে আপুনি বৃদ্ধি হোৱাৰ কথা ক'লে গৌতম সমগ্ৰ জিলাখনতেই এই লকডাউন থাকিব দাঁতিকাষৰীয়া যিসমূহ জিলা আছে তাৰ আশে পাশেও লকডাউনৰ কিবা প্ৰভাৱ থাকিব নেকি আকৌ এবাৰ যদি আপুনি কৈ দিয়ে সেই কথাখিনি হয় নহয় প্ৰাঞ্জল সমগ্ৰ জিলাখনত নহয় যোৰহাট নগৰ অঞ্চলত মাত্ৰ 19টা ৱাৰ্ড আছে সেই যোৰহাট পৌৰসভাৰ অন্তৰ্গত নগৰখন আৰু সেই নগৰখনৰ সংলগ্ন যিকেইটা চাব আৰ্বান অঞ্চল আছে মই পুনৰবাৰ জনাব বিচাৰিছো যে চিনামৰা তিনিআলি পৰ্যন্ত লিচুবাৰী চাৰিআলি পৰ্যন্ত ৰৰিয়া চাৰিআলি পৰ্যন্ত অদন্তা বাইপাছ মালুৱালী বাইপাছ
সৰবাই বন্ধা বাইপাস বৰিগাঁও বাইপাস কেন্দুগুৰি বাইপাস অর্থাৎ এটিউডৰ পৰা বাইপাসলৈকে সংযোগী যিসমূহ পথ আছে সেই পথসমূহ গৈ যিসমূহ স্থানত বাইপাসত লাগিছেগৈ সেই অঞ্চললৈকে এই লকডাউন অব্যাহত থাকিব বুলি আমাক আমি এই নিৰ্দেশনাটোত উল্লেখ আছে আৰু তাৰ লগতে যি জেইচি কেম্পাছ আছে গড়মূৰত সেই জেইচি কেম্পাছ পৰ্যন্ত ঠিক সেইদৰে জেল তিনিআলি অৰ্থাৎ কেবিলৰদি গ'লে যি জেল তিনিআলি পোৱা যায় জেল তিনিআলি পৰ্যন্ত অসম কৃষি বিশ্ববিদ্যালয়লৈ যোৱাৰ যিটো পথ আছে সেই অংশলৈকে আৰু যি সদৰ তিনিআলি লিচুবাৰী জেল তিনিআলিৰ পৰা এগ্ৰিকালচাৰ কেম্পাছ হৈ যি সদৰ তিনিআলিলৈ যোৱা হয় সেই অঞ্চলটোতো এই লকডাউন অব্যাহত থাকিব আৰু তাক বাদ দি বাকীসমূহ অঞ্চল অৰ্থাৎ তিতাবৰ মৰিয়নি এই কিয়ক এই অঞ্চলসমূহত কিন্তু লকডাউনৰ বিষয়ে এই নিৰ্দেশনাটোত কোনো কথা উল্লেখ কৰা নাই ধন্যবাদ জনাইছো গৌতম এইখিনি তথ্যৰ বাবে আমি পুনৰবাৰ জনাই দিব বিচাৰিছো যে কৰোণা সংক্ৰমণ ৰোধৰ বাবে এইবাৰ যোৰহাটত লকডাউন বৃদ্ধি কৰা হৈছে অনিৰ্দিষ্টকাললৈ লকডাউন বৃদ্ধি কৰা হৈছে যোৰহাটত কাইলৈ পুৱা 7 বজাৰ পৰা এই লকডাউন আৰম্ভ হ'ব কিন্তু অনিৰ্দিষ্টকাল কোনো ধৰণৰ নিৰ্ধাৰণ নাই কোনো ধৰণৰ সময়সীমাৰ নিৰ্ধাৰণ কৰা হোৱা নাই যে আমুক তাৰিখলৈহে হ'ব লকডাউন এতিয়া অনিৰ্দিষ্টকালৰ বাবে এই লকডাউন যোৰহাটত ঘোষণা কৰি দিয়া হৈছে বিশেষকৈ যোৰহাট নগৰখন আৰু ইয়াৰ আশে পাশে থকা অঞ্চলসমূহ যিখিনি তথ্য আমাৰ সাংবাদিকগৰাকীয়ে জনালে সেই অঞ্চলসমূহত লকডাউন পূৰ্ণ পৰ্যায়ত থাকিব গেলামালৰ দোকান খোলাৰ নিৰ্দিষ্ট সময়সীমা বান্ধি দিছে সেই সময়সীমাৰ ভিতৰত গেলামালৰ দোকানসমূহ খুলিব পাৰিব।